তো হেল্ল' এভৰিৱান, গুড মৰ্ণিং, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি মানে মই টংলাৰ পৰা গুৱাহাটীলৈ যাই আছোঁ বাছত। এতিয়া মৰ্ণিং 7:30 হৈছে, পুৱাতে ওলাইছোঁ যাব কাৰণে। পুৰা অৱস্থা খাৰাপ হৈ গৈছে, মই মানে বাছত উঠিব নোৱাৰোঁ, এনেকুৱা ট্ৰেভেল কৰিব নোৱাৰোঁ আৰু না দূৰলৈকে। এইয়া আহি পালোঁ, এতিয়াই বাছৰ পৰা নামি খোজকাঢ়ি গাই আছোঁ। এইটো টাৰ্ণিং কাৰণে ইয়াতে নৰখে, অলপ আগতে ৰাখি দিয়ে। মোৰ নামটো ক'ত আছে? ইয়াতে মানে আমি হোষ্টেলৰ পৰা ওলাই গ'লে আৰু ভিতৰত আহিলে আমি ইয়াতে ছিগনেচাৰ দি থৈ যাব লাগে। তো মই মানে 22তে গৈছিলোঁ, সেইকাৰণে নামটোৱে বিচাৰি পোৱা নাই ক'ত আছে। বহুত দিন থাকিলোঁ, দেখা নাই আকৌ। ৱেলকাম কৰি আছে তো এতিয়া মই ৰুমত আহি পালোঁ। ৰুমত আহিয়ে ড্ৰেছ চেঞ্জ কৰি ল'লোঁ, চেঞ্জ কৰি এতিয়া ভাত চাত বনাই লওঁ। ইভিনিং ডিউটি আছে, ডিউটি 12:30 যাবই লাগিব, এটাৰ পৰা ডিউটি আছে, সেইকাৰণে এতিয়া মই ভাত চাত বনাই খাই অলপমান ৰেষ্ট কৰি লওঁ। লিপি, থেংক ইউ লাইফ পাৰ্টটো মোক দি খেলোৱাৰ কাৰণে, ইমান মৰমত। এয়া মোৰ ফ্ৰেণ্ডে দি পঠাইছে, ফ্ৰেণ্ডৰ ঘৰত গৈছিলোঁ, লাই হাক ঘৰতে হৈছিলে সিহঁতৰ। বঢ়িয়া বঢ়িয়া, মোৰ ফেভৰেট হয় লাই শাক। লাই শাক বইল পালে আৰু একো নালাগে, মোৰ ফেভৰেট। থেংক ইউ লিপি, থেংক ইউ। মই মানে এতিয়া বঢ়িয়াকৈ আলু, জলকীয়া আৰু এইফালে লাই পাতটো বইল কৰিম, বইল কৰি খাম। দেখো মেৰা বইল চব্জি।